প্ৰিয় অনুৰাগীসকল, যেহেতু অসম চৰকাৰে বিভিন্ন কাৰ্যসূচীৰে সমগ্ৰ ৰাজ্যজুৰি লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উদযাপনৰ প্ৰস্তুতি চলাইছে, তেনেমতে মই আপোনালোকলৈ মহাবীৰ লাচিত বৰফুকনৰ ওপৰত ভিত্তি কৰি বিভিন্ন প্ৰশ্ন উত্তৰ আপোনালোকলৈ আগবঢ়ালো। আহকচোন আমি এই ভিডিঅ'টো চাওঁ। প্ৰথম কোৱেশ্যনটো এনেধৰণে লৈ আহিছোঁ, এইটো হৈছে লাচিত দিৱস কোন তাৰিখে পালন কৰা হয়? তাৰ শুদ্ধ উত্তৰটো হৈছে প্ৰতি বছৰে 24 নৱেম্বৰ দিনটো লাচিত দিৱস হিচাপে পালন কৰা হয়। এতিয়া চাওক নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, এইটো হৈছে লাচিত দিৱস কিয় উদযাপন কৰা হয়, মানে লাচিত দিৱসৰ তাৎপৰ্য কি উদযাপন কৰা? তাৰ শুদ্ধ উত্তৰটো হৈছে প্ৰতি বছৰে 24 নৱেম্বৰ দিনটো গোটেই অসমতে লাচিত বৰফুকনৰ বীৰত্ব আৰু হৰাইঘাট যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস হিচাপে পালন কৰা হয়। আৰু এই 24 নৱেম্বৰ দিনটোতে লাচিত বৰফুকনৰ জন্মগ্ৰহণ হৈছিলে। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, এইটো চাওক লাচিত বঁটা কাক প্ৰদান কৰা হয়? তাৰ শুদ্ধ এনচাৰটো হৈছে ক্ৰীড়াৰ ক্ষেত্ৰত পাৰদৰ্শিতা দেখুওৱা ব্যক্তিক লাচিত বঁটা প্ৰদান কৰা হয়। এতিয়া সেই লাচিত বঁটাৰ ওপৰত আৰু এটা বঁটা আছে, এইটো হৈছে মহাবীৰ লাচিত বঁটা। তাৰ ওপৰত মই কৈছোঁ 2019 বৰ্ষৰ মহাবীৰ লাচিত বঁটা কাক প্ৰদান কৰা হয়? এইটো হৈছে পদ্মশ্ৰী শ্ৰী উদ্ধৱ ভৰালীক সেই মহাবীৰ লাচিত বঁটা 2019 বৰ্ষৰ প্ৰদান কৰা হয়। নেক্সট কুৱেশ্যনটো চাওক, লাচিত বঁটা কিমান চনৰ পৰা প্ৰদান কৰা হৈছে? তাৰ শুদ্ধ এনচাৰটো হৈছে 1987 চনৰ পৰা সেই লাচিত বঁটাটো প্ৰদান কৰা হৈ আহিছে। এটা কথা হ'ল এনেকুৱা ধৰণৰ কুৱেশ্যন বিভিন্ন আপোনালোকৰ কম্পিটিটিভ এক্সামতো আহে বা আপোনালোকৰ যি লাচিত দিৱস আহি আছে এই আগন্তুক লাচিত দিৱসৰ বিভিন্ন কুইজ কম্পিটিশ্যনতো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহে। চ' এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে পাই থাকিবলৈ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, যাতে ন'টিফিকেশ্যনবোৰ আপোনালোকৰ ওচৰলৈ যায়। আপোনালোকে বিভিন্ন অনুষ্ঠানত যেতিয়া অংশগ্ৰহণ কৰে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে বেলেগকো শিকাব পাৰে বা বেলেগকো আপোনালোকে দেখুৱাব পাৰে। চ' মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট কুৱেশ্যনটো চাওক, সেইটো আপোনালোকৰ হৰাইঘাট যুদ্ধৰ ওপৰত লৈ আহিছোঁ কেইটামান কুৱেশ্যন। 5 নম্বৰ কুৱেশ্যনটো হৈছে ইতিহাস প্ৰসিদ্ধ বিখ্যাত হৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিলে? তাৰ শুদ্ধ এনচাৰটো হৈছে 1671 চনত হৰাইঘাট যুদ্ধ হৈছে, এইটো আপোনালোকে সকলোৱে জানে। সেই হৰাইঘাট যুদ্ধৰ ওপৰতে আৰু এটা কুৱেশ্যন লৈ আহিছোঁ, এইটো হৈছে ইতিহাস প্ৰসিদ্ধ বিখ্যাত হৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিলে আৰু কোনে জয়লাভ কৰিছিলে? যি হৰাইঘাটৰ যুদ্ধ হৈছিলে সেই হৰাইঘাট যুদ্ধ আহোম আৰু মোগলৰ মাজত হৈছিলে, য'ত আহোমে জয়লাভ কৰিছিলে। এতিয়া আৰু এটা কথা মই হৰাইঘাট যুদ্ধৰ ওপৰত আপোনালোকে কৈ দিছোঁ যে হৰাইঘাট যুদ্ধৰ আহোমৰ দলপতিসকল আছিলে লাচিত বৰফুকন আছিলে, চকোধ সিংহ আছিলে আৰু অতনু বৰগোহাঁই আছিলে। সেনেধৰণে মোগলৰ যি দলপতি আছিলে সেই দলপতিসকল আছিলে ৰাম সিংহ আছিলে বা মন্নবৰ খান আছিলে বা চেষ্টা খান আছিলে। এইকেইটা হৈছে এক্সট্ৰা আপোনালোকক মই প্ৰশ্ন কৰি দিছোঁ, সেইকেইটা আপোনালোকে মনত ৰাখি থ'ব। এতিয়া চাওক সেই হৰাইঘাট যুদ্ধৰ ওপৰত বেছ কৰি আৰু এটা কুৱেশ্যন মই লৈ আহিছোঁ, এইটো হৈছে ইতিহাস প্ৰসিদ্ধ বিখ্যাত হৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলৰ সম্ৰাট কোন আছিলে? সেই মোগলৰ সম্ৰাট আছিলে ঔৰংজেব। এতিয়া চাওক 8 নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ, সেইটো হৈছে লাচিত ফুকন কবিতাটি কোনে ৰচনা কৰিছিলে? লাচিত ফুকন নামৰ এটা কবিতা আছে, সেই কবিতাটো কোনে ৰচনা কৰিছে তাৰ ওপৰত এইটো কুৱেশ্যন লৈ আহিছোঁ, সেইটো হৈছে দেৱকান্ত বৰুৱাদেৱে সেই লাচিত ফুকন কবিতাটো ৰচনা কৰিছিলে। এতিয়া কবিতাটো এনেধৰণৰ আছিলে, লাচিত ফুকন মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। এনেকুৱা ধৰণৰ এটা কবিতা আছে, আপোনালোকে চাই ল'ব। ইণ্টাৰনেটতো যদি আপোনালোকে লাচিত ফুকন বুলি টাইপ কৰি দিয়ে সেই কবিতাটো আহি যায়। নেক্সট কুৱেশ্যনটো চাওক, লাচিত ফুকন যি কবিতা আছিলে সেই কবিতাটো কোন শ্ৰেণীৰ কবিতা বুলি জনা হয়? সেইটো হৈছে লাচিত ফুকন কবিতাটি বীৰত্ব ব্যঞ্জক দেশপ্ৰেমমূলক কবিতা হিচাপে জনা যায়। নেক্সট কুৱেশ্যনটো মই আপোনালোকলৈ লৈ আহিছোঁ, সেইটো হৈছে লাচিত বৰফুকনৰ স্মৃতিচিহ্নটো কি? তাৰ শুদ্ধ এনচাৰটো হৈছে লাচিত বৰফুকনৰ সহিতে আহোম সৈন্যৰ প্ৰতিমূৰ্তি। এতিয়া যিকোনো জেগাত আপোনালোকে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ সৈতে আপোনালোকে লগত আৰু কেইজনমান সৈন্য দেখিবলৈ পাব, সেইটোৱে হৈছে লাচিত বৰফুকনৰ স্মৃতিচিহ্ন, য'ত আহোম সৈন্যৰ লগত লাচিত বৰফুকনো তাত আছে। এতিয়া চাওক 11 নম্বৰ কুৱেশ্যনটো মই লৈ আহিছোঁ, সেইটো হৈছে কোন মোগল সেনাপতিয়ে লাচিত বৰফুকনক প্ৰশংসা কৰিছিলে? তেখেতৰ নাম হৈছে ৰাম সিংহই লাচিত বৰফুকনক প্ৰশংসা কৰিছিলে। যি হৰাইঘাট যুদ্ধত তেখেতে যি বীৰত্ব দেখাইছিলে সেইটোৰ ওপৰতে বেছ কৰি লাচিত বৰফুকনক তেখেতে প্ৰশংসা কৰিছিলে। এতিয়া চাওক নেক্সট কুৱেশ্যনটো হৈছে লাচিত বৰফুকনৰ সমাধিস্থল ক'ত আছে? তাৰ শুদ্ধ এনচাৰটো হৈছে হোলোঙাপাৰ যোৰহাটৰ লাচিত বৰফুকনৰ সমাধিস্থল আছে। নেক্সট 13 নম্বৰ কুৱেশ্যনটো সেইটো চাওক, লাচিত বৰফুকনৰ সমাধিস্থল কোনে নিৰ্মাণ কৰিছিলে? তাৰ এনচাৰটো হ'ব উদয়দিত্য সিংহই 1672 চনত যোৰহাটৰ পৰা 16 কিলোমিটাৰ আঁতৰত লাচিত মৈদাম নিৰ্মাণ কৰে। সেই যি লাচিত সমাধিস্থল আছিলে সেইটো 1672 চনত উদয়দিত্য সিংহই নিৰ্মাণ কৰে। এতিয়া আৰু এটা কথা মই কৈ দিছোঁ, এতিয়া চাওক দেশতকৈ মোমাই ডাঙৰ নহয়। देशतक मोमाई डांगर नहय। ये कथाषार कोने कैसे? ये कथाषार लाचित बरफुकने कैसे, देशतक मोमाई डांगर नहय। तार पाছত चक लाचिते जी गढ़र बारे मोमायक शिरच्छेद करिছিলে, সেই गढ़ कत अवस्थित? तार शुद्ध एन्सारটো হ'ব हेतु হৈছে লাচিতে जी गढ़र बारे मोमायक शिरच्छेद करिছিলে, সেই गढ़ गुवाहाटीर ऊसर आगियाठुटीत अवस्थित। गढ़ कत আছে? गुवाहाटीर आगियाठुटीत আছে। इतना चक लाचित बरफुकने पोनप्रथमे की पद पाइছিলে? আহোম সাম্ৰাজ্যৰ লাচিত বৰফুকনে কি পদ পাইছিলে? तार शुद्ध एन्सारটো হ'ব हाचति धरा तामुलीर पदটো प्रथमे तेखेते लाभ करिছিলে। इटा तेखेते आरो बेलेग बेलेग पद लाभ करिছিলে। तार भितरत आछे तेखेते घोड़ा बरुवा पदटो लाभ करिছিলে, तेखेते दुलिया बरबरुवा पद लाभ करिছিলে, तेखेते हिमलुगुरिया फुकन पदटो लाभ करिছিলে, आरो এটা পদ লাভ করিছিলে হেতু হৈছে দুলক কাষৰীয়া বৰুৱা পদটো তেখেতে লাভ কৰিছিলে। হাচতি চৰা তামুলীৰ বাদেও এইকেইটা পদ তেওঁ লাভ কৰিছিলে। এতিয়া আলৈবৈ যুদ্ধৰ ওপৰত এটা কুৱেশ্যন মই লৈ আহিছো। হেতু হৈছে আলৈবৈ যুদ্ধ কিমান চনত হৈছিলে? तार शुद्ध एन्सारটো হৈছে 1669 চনত আলৈবৈ যুদ্ধ হৈছিল। আৰু এই আলৈবৈ যুদ্ধ আহোম আৰু মোগলৰ মাজত সংঘটিত হৈছিলে, য'ত আৰু এটা উল্লেখযোগ্য কথা মই আপোনালোকক কৈ দিছোঁ যে এই আলৈবৈ যুদ্ধত একেদিনাই আহোমৰ 10,000 সৈন্যই প্ৰাণ আহুতি দিছিলে। আৰু এই জটিল সময়তো লাচিত বৰফুকনে কোনো ধৰণৰ তেওঁ ভাগৰি পৰা নাছিলে। এতিয়া চক 98 क्वेश्चन लो आईसो। लाचित बरफुकन कौन आहोम स्वर्गदेव सेनापति आছিলে? लाचित बरफुकन स्वर्गदेव चकोध सिंहर सेनापति आছিলে। नेक्स्ट क्वेश्चन तो चक नेक्स्ट क्वेश्चन तो হৈছে লাচিত বৰফুকনৰ জন্ম কেতিয়া হৈছিলে? এটো আপোনালোকে সকলোৱে জানে যে 1622 চনৰ 24 নৱেম্বৰ তাৰিখে আহোম ৰাজধানী গড়গাঁৱৰ ওচৰ পাজৰে লাচিত বৰফুকনৰ জন্ম হৈছিলে। এই লাচিত বৰফুকন হ'ল আহোম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা তথা পাইক जी पथा আছে, সেই পাইক পথাৰ প্ৰৱৰ্তক মোমাই তামুলী বৰবৰুৱাৰ সন্তান হয় তেওঁ। আৰু তেওঁ এই জন্ম সম্পৰ্কে ইমান সঠিক তথ্য পোৱা নাযায় যদিও 1622 চনৰ 24 নৱেম্বৰত তেখেতৰ জন্ম হৈছিল বুলি ধৰা হৈছে। এতিয়া চক লাচিত বৰফুকনৰ পিতৃ মাতৃ কিমান সংখ্যক তেখেত সন্তান হয়? লাচিত বৰফুকন আছিল মোমাই তামুলী বৰবৰুৱাৰ সপ্তম পুত্ৰ আৰু তথা কনিষ্ঠ পুত্ৰ। আৰু এটা কথা মই আপোনালোকক কৈ দিছোঁ, সেইটো হৈছে লাচিত বৰফুকনৰ আপোনালোকে পিতৃ নামটো গম পালে মোমাই তামুলী বৰবৰুৱা। তেখেতৰ যি এগৰাকী ভগ্নী আছিলে, সেই ভগ্নীৰ নামটো হৈছে লাইচিং। সেইটো আপোনালোকে মনত ৰাখি থ'ব। এতিয়া নেক্সট কুৱেশ্যনটো চাওক, লাচিত বৰফুকনৰ মৃত্যু কেতিয়া হৈছিলে? লাচিত বৰফুকনৰ মৃত্যু হৈছিলে 25 এপ্ৰিল 1672 চনত। আমি সকলোৱে জানো যে হৰাইঘাট যুদ্ধৰ পিছতে লাচিতৰ মৃত্যু হৈছিলে। আৰু সেই যুদ্ধৰ সময়ত তেওঁ বৰ জ্বৰ উঠি আছিল আৰু সেই জৰীয়া দেহেৰে তেখেতে সেই হৰাইঘাট যুদ্ধও কৰিছিলে। আৰু পিছত 1672 চনত যোৰহাটত সেই তেখেতৰ মৃত্যুৰ পিছত লাচিত মৈদাম নিৰ্মাণ কৰে উদয়দিত্য সিংহই। চ' সেই ভিডিঅ'বোৰ ইমানেই আছিলে লাচিত বৰফুকনৰ ওপৰত। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু যি আগন্তুক লাচিত দিৱস আহি আছে তাতো এনেধৰণৰ কুৱেশ্যনবোৰ যথেষ্ট সহায় কৰিব ষ্টুডেণ্টবোৰক। চ' আপোনালোকে গোটেই কুৱেশ্যনখিনি আপোনালোকে দি দিব বা শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় অসম। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব।